জরুরী খবর রাজ্যের কেবাখনো জিলালে ইতিমধ্যে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের তরফের পর হাই এলার্ট প্রদান করা হয়েছে। রাজ্যের কেবাখনো জিলাত আজির দিন তো নেড়ানেপেড়া বরষুণের সৃষ্টি হব, নেড়ানেপেড়া বরষুণের বজ্রপাতর আশঙ্কা করা হয়েছে, ধুমুহা বরষুণের আশঙ্কা করা হয়েছে। ঘণ্টা 30-40 কিলোমিটার বেগত বতাহ বলিব। কোন কোন জেলার জনতাক সাবধান হয়ে থাকার আহ্বান জানাইছে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রই এই মুহূর্তে জানার চেষ্টা করি। এটা অতিকৈ জরুরী খবর, রাজ্যত আগন্তক দুদিনত বতরে লব কাল রূপ, ধুমুহা বরষুণের বজ্রপাতর আশঙ্কা রাজ্যের কেবাখনো জেলালে। অসমের প্রান্তে প্রান্তে 30-40 কিলোমিটার বেগত বলিব বতাহ। 24, 25 আর 26 মার্চত কেবাখনো জেলালে হাই এলার্ট দিয়া হয়েছে। 24 মার্চত পশ্চিম কার্বি আংলং, কার্বি আংলং, ডিমা হাসাও, কাছাড়, হাইলাকান্দি, করিমগঞ্জ জেলালে 24 মার্চত এলার্ট দিয়া হয়েছে। 25 আর 26 মার্চত ধুবুরী, দক্ষিণ শালমারা, গোয়ালপাড়া জেলালে এলার্ট দিছে। সমান্তরালভাবে কোকরাঝার, চিরাং, বাক্সা, বরপেটা, বঙাইগাঁও, নলবাড়ী, কামরূপ, কামরূপ মেট্রো জেলা, দরং, উদালগুড়ি, মরিগাঁও, নগাঁও জেলালে এলার্ট প্রদান করা হয়েছে। 25 মার্চত গোলাঘাট, শোণিতপুর, বিশ্বনাথ জেলালে 25 মার্চত এলার্ট, লক্ষিমপুর, ধেমাজি জেলালে, যোরহাট জেলালে এলার্ট প্রদান করা হয়েছে 25 মার্চত। এটা অতিকৈ জরুরী খবর, এই মুহূর্তে জানার চেষ্টা করছো। ডিব্রুগড়, তিনিচুকীয়া জেলালে এলার্ট দিয়া হয়েছে 25 মার্চের দিন। আর রাজ্যের বিভিন্ন প্রান্তর এই মুহূর্তে বতরে কেনে ধরনের রূপ ধারণ করেছে পোনে পোনে দেখার চেষ্টা করি। রাজ্যের বিভিন্ন প্রান্তর ইতিমধ্যে বতাহ বরষুণের আরম্ভ হয়েছে, বিভিন্ন প্রান্ত কেনে ধরনের পরিবেশে বিরাজ করেছে পোনে পোনে দৃশ্যাঙ্ক দেখাইছো। রাজ্যের বিভিন্ন প্রান্তর দৃশ্যাংশ মুহূর্ত পোনে পোনে দেখার চেষ্টা করছি। ইতিমধ্যে নেড়ানেপেড়া বরষুণ আহিছে কেবাখনো জেলাত, আর রাজ্যের কেবাটাও প্রান্ত ইতিমধ্যে হাই এলার্ট প্রদান করেছে বতর বিজ্ঞান কেন্দ্রই। 23, 24, 25 আর 26 মার্চত হাই এলার্ট দিয়া হয়েছে। বতরে কাল রূপ ধারণ করেছে কেবাখনো জেলালে হাই এলার্ট দিয়া হয়েছে। আগন্তক দুদিনত বতরে কাল রূপ ধারণ করব। ইতিমধ্যে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রের সতর্কবাণী জারি করা পরিলক্ষিত হয়েছে। কোন কোন প্রান্তত বরষুণ হব, বতাহর সৃষ্টি হব, কোন কোন প্রান্তত অতি ভয়াবহ হব পরিবেশ পরিস্থিতি এই মুহূর্তে আমি জানাই আছো। বর্তমান আপনার অঞ্চলত কেনে ধরনের পরিবেশে বিরাজ করেছে আমাক কমেন্ট করে জানাব পারে। ইতিমধ্যে রাজ্যের কেবাখনো জেলালে বতর বিজ্ঞান কেন্দ্রের তরফের সতর্কবাণী জারি করা হয়েছে। আজির দিন তো কত কত ভয়াবহ পরিবেশের সৃষ্টি হব আমি পরবর্তী পর্যায়ত বতর বিজ্ঞান কেন্দ্রের তরফের প্রকাশ করা এলার্ট সমূহ দেখার চেষ্টা করি। কিন্তু এই মুহূর্তে বর্তমান মুহূর্তে বতরে কাল রূপ ধারণ করেছে রাজ্যের বিভিন্ন প্রান্তত, আর বিভিন্ন প্রান্তত অতি ভয়াবহ হয়েছে পরিস্থিতি। ইতিমধ্যে উল্লেখ করছো রাজ্যের যেহেতু বিভিন্ন প্রান্তত বতাহ বরষুণের সৃষ্টি হয়েছে, বতরে ভয়ঙ্কর রূপ ধারণ করেছে, কেবাটাও প্রান্তত অতি ভয়াবহ হব পরিস্থিতি। বর্তমান মুহূর্তত কোন কোন জেলালে বতর বিজ্ঞান কেন্দ্রের তরফের পর এলার্ট প্রদান করা হয়েছে এই মুহূর্তে আমি সবিশেষ আকারে দেখার চেষ্টা করি। আজির দিনত কত কত বতরে ভয়ানক রূপ ধারণ করব, কোন কোন প্রান্তত এলার্ট প্রদান করা হয়েছে। ধুবুরী, ধুবুরী জেলার 25 আর 26 মার্চত এলার্ট প্রদান করেছে বতর বিজ্ঞান কেন্দ্রে। তার সমান্তরালভাবে যদি আমি চাও, সাউথ শালমারা, মানকাছাড়, দক্ষিণ শালমারা, মানকাছাড় জেলালে বতরে ভয়ঙ্কর রূপ ধারণ করব পারে। দক্ষিণ শালমারা, মানকাছাড়ের সমান্তরালভাবে যদি আমি চাও, গোয়ালপাড়া, নামনি অসমৰ ক্ষেত্রত গোয়ালপাড়া জেলাতো অতি ভয়াবহ হব পরিবেশ। তার সমান্তরালভাবে কোকরাঝার জেলা, বরাক উপত্যকাত কোকরাঝার জেলাত ভয়ঙ্কর হব পারে পরিস্থিতি।
চিৰাং জিলালৈ দুদিনৰ বাবে এলাৰ্ট প্ৰদান কৰা হৈছে। চিৰাঙৰ পাছত বাক্সা জিলালৈ এলাৰ্ট প্ৰদান কৰা হৈছে। বৰপেটা জিলালৈ দুদিনৰ বাবে এলাৰ্ট প্ৰদান কৰা হৈছে। 24 আৰু 25 মাৰ্চত বৰপেটাত এলাৰ্ট আছে। বঙাইগাঁও জিলাত 25 আৰু 26 মাৰ্চত এলাৰ্ট প্ৰদান কৰা হৈছে। নলবাৰী জিলাত 25 আৰু 26 মাৰ্চত এলাৰ্ট প্ৰদান কৰা হৈছে। নলবাৰী সমান্তৰালভাৱে কামৰূপ গ্ৰাম্যত এলাৰ্ট প্ৰদান কৰিছে 25 আৰু 26 মাৰ্চত। কামৰূপ মেট্ৰত গুৱাহাটীত 25 আৰু 26 মাৰ্চত, দৰঙত 25-26 মাৰ্চত, আৰু ওদালগুৰি জিলাত 25 আৰু 26 মাৰ্চত এলাৰ্ট প্ৰদান কৰা হৈছে। মৰিগাঁৱত 25 আৰু 26, নগাঁৱত সমান্তৰালভাৱে একে এলাৰ্ট প্ৰদান কৰা হৈছে। হোজাইত কিন্তু অকল 25 মাৰ্চৰ দিনাহে অতি ভয়াৱহ হ'ব পৰিৱেশ হোজাইত। এয়া হোজাইৰ দৃশ্যাংশ দেখিছোঁ। কাৰ্বি আংলং, ৱেষ্ট কাৰ্বি আংলং, পাহাৰীয়া জিলা পশ্চিম কাৰ্বি আংলঙত দুদিনৰ বাবে এলাৰ্ট প্ৰদান কৰা হৈছে। 24 আৰু 26 জনতাক সাৱধান হৈ থকাৰ, সতৰ্ক হৈ থকাৰ আহ্বান জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰ। এয়া পশ্চিম কাৰ্বি আংলঙৰ দৃশ্যাংশ মুহূৰ্তত দেখুৱাইছোঁ। পশ্চিম কাৰ্বি আংলঙৰ পাছত এইবাৰ কাৰ্বি আংলং। কাৰ্বি আংলঙত তিনিদিনৰ বাবে এলাৰ্ট প্ৰদান কৰা হৈছে। 24, 25 আৰু 26 মাৰ্চ কাৰ্বি আংলঙত এলাৰ্ট প্ৰদান কৰিছে তিনিদিনৰ বাবে। তাৰ সমান্তৰালভাৱে যদি আমি চাওঁ, গোলাঘাট জিলা, উজনি অসমৰ এখন জিলা গোলাঘাট, গোলাঘাটত দুদিনৰ বাবে এলাৰ্ট প্ৰদান কৰা হৈছে। বৰষুণৰ লগতে বজ্ৰপাতৰ সৃষ্টি হ'ব গোলাঘাটত। গোলাঘাটৰ পাছত এইবাৰ মধ্য অসমৰ শোণিতপুৰ জিলা, তেজপুৰ জিলাত দুদিনৰ বাবে এলাৰ্ট প্ৰদান কৰিছে। তেজপুৰৰ পাৰ্শ্ৱৱৰ্তী জিলাত বিশ্বনাথত দুদিনৰ বাবে এলাৰ্ট প্ৰদান কৰা হৈছে। লখিমপুৰ জিলাত দুদিনৰ বাবে এলাৰ্ট দিছে। ধেমাজিত দুদিনৰ বাবে, যোৰহাটত দুদিনৰ বাবে 25 আৰু 26 মাৰ্চ, মাজুলীত দুদিনৰ বাবে এলাৰ্ট দিয়া হৈছে। শিৱসাগৰ জিলাত দুদিনৰ বাবে এলাৰ্ট দিছে। চৰাইদেউ জিলাত 25 আৰু 26 মাৰ্চত অতি ভয়াৱহ হ'ব পৰিস্থিতি। ঘণ্টাত 30-40 কিলোমিটাৰ বেগত বতাহ বলাৰ সমান্তৰালভাৱে বৰষুণৰ সৃষ্টি হ'ব চৰাইদেউত। ডিব্ৰুগড়ত, উজনি অসমৰ ডিব্ৰুগড় জিলাত 25 আৰু 26 মাৰ্চত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ইয়াৰ এলাৰ্ট প্ৰদান কৰা হৈছে। তিনিচুকীয়া জিলাত 25 আৰু 26 মাৰ্চত এলাৰ্ট দিয়া হৈছে। আমি যদি এটা পাহাৰীয়া জিলা ডিমা হাছাওৰ কথা কওঁ, ডিমা হাছাওত আকৌ অতি ভয়াৱহ হ'ব পৰিস্থিতিত। ইয়াত স্পষ্টকৈ উল্লেখ কৰিছে, থাণ্ডাৰষ্টৰ্ম উইথ লাইটনিং এণ্ড গাষ্টি ৱাইণ্ড উইথ ৱাইণ্ড স্পীড 30-40 কিলোমিটাৰ পাৰ আৱাৰ, ভেৰি লাইকলি এট আইচলেটেড প্লেচ। ঘণ্টাত 30-40 কিলোমিটাৰ বেগত বতাহ বলিব পাহাৰীয়া জিলা ডিমা হাছাওত। আৰু পাহাৰীয়া জিলা ডিমা হাছাওত বৰষুণৰ লগতে বজ্ৰপাতৰ এলাৰ্ট দিয়া হৈছে। আজিৰ দিনটোত অতি ভয়াৱহ হ'ব ডিমা হাছাও জিলাবাসীৰ বাবে। কাছাৰ জিলাত তিনিদিনৰ বাবে এলাৰ্ট দিয়া হৈছে ডিমা হাছাওৰ সমান্তৰালভাৱে। ডিমা হাছাওক যোনকেইটা সাৱধানবাণী শুনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই, কাছাৰ জিলাতো একে সাৱধানবাণী শুনোৱা হৈছে। হাইলাকান্দি জিলাত সমান্তৰালভাৱে, হাইলাকান্দিটো অতি ভয়াৱহ হ'ব পাৰে পৰিস্থিতি। হাইলাকান্দি, কৰিমগঞ্জ, ডিমা হাছাও, কাছাৰ, হাইলাকান্দি আৰু কৰিমগঞ্জ তিনিদিনৰ বাবে এলাৰ্ট প্ৰদান কৰা হৈছে। আৰু আজিৰ দিনটোত এই তিনিখন জিলাতেই অতি ভয়াৱহ পৰিস্থিতিৰ আশংকা ব্যক্ত কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা স্পষ্টকৈ উল্লেখ কৰা হৈছে, সাৱধান হৈ থাকক, সতৰ্ক হৈ থাকক। এই তিনিদিন যিমান দূৰ পাৰে নিশাৰ যাত্ৰা এৰাই চলক। ইয়াৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা বাৰে বাৰে আহ্বান জনোৱা হৈছে। আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা ৰাজ্যৰ 22খনকৈ জিলালৈ আজিৰ দিনটোত 25 আৰু 26 মাৰ্চত এলাৰ্ট প্ৰদান কৰা হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে, গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তত বৰষুণ আৰম্ভ হৈছে। ক'ত ক'ত কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰলৈ এই মুহূৰ্তত দৃশ্যাংশসমূহ সমান্তৰালভাৱে আহি আছে। ধাৰাবাহিকভাৱে কেনেধৰণৰ পৰিৱেশৰ সৃষ্টি হৈছে আমি এই মুহূৰ্তত দৃশ্যাংশকেইটা পোনপ্ৰথমে দেখুৱাম।
ইতিমধ্যে উল্লেখ কৰিছো যেতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে বতাহ বৰষুণৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে আপোনাৰ অঞ্চলৰ বৰ্তমান মুহূৰ্তত বতৰে কেনে ধৰণৰ ৰূপ ধাৰণ কৰিছে আমাক কমেন্ট কৰি জনাব পাৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা এই মুহূৰ্তত মন্তব্য আহি আছে আমি মন্তব্যসমূহ সমান্তৰালভাৱে লোৱাৰ চেষ্টা কৰিম বিভিন্নজনে উল্লেখ কৰিছে বৰষুণৰ খুবেই দৰকাৰ বুলি উল্লেখ কৰিছে মনোৱাৰ আহমেদে উল্লেখ কৰিছে বঙাইগাঁৱত এতিয়ালৈকে অহা নাই ৰাতি চাগে আহিব বতৰ অতি ভয়াৱহ পৰিৱেশৰ সৃষ্টি হ'ব বঙাইগাঁৱত আৰু কেইটামান মুহূৰ্তৰ পাছতে বতৰে কাল ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তলৈ এলাৰ্ট প্ৰদান কৰা হৈছে আজিৰ দিনটোত ক'ত ক'ত অতি ভয়াৱহ হ'ব পাৰে পৰিৱেশ পৰিস্থিতি এই মুহূৰ্তত প্ৰত্যেকখন জিলাৰ দৃশ্যাংশ প্ৰত্যেকখন জিলাৰ তথ্য দিয়াৰ চেষ্টা কৰিম আপুনি কমেণ্ট যোগে জনাব পাৰে আপোনাৰ অঞ্চলত বৰ্তমান মুহূৰ্তত কেনেধৰণৰ পৰিৱেশে বিৰাজ কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা ধাৰাষাৰ মন্তব্য আহি আছে চহৰত শইকীয়া লিখিছে গোলাঘাটত যোৱাকালি দিছে আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত গোলাঘাট জিলালৈ আজিৰ দিনটোতো যিহেতু এলাৰ্ট আছে কালিৰ দিনটোতো বৰষুণৰ সৃষ্টি হৈছিল বুলি উল্লেখ কৰিছে প্ৰবীণ বৰদলৈ উল্লেখ কৰিছে মৰিগাঁৱত বৰ্তমান পৰ্যন্ত বৰষুণৰ সৃষ্টি হোৱা নাই বুলি উল্লেখ কৰিছে প্ৰবীণ বৰদলৈ মৰিগাঁৱৰ পৰা উল্লেখ কৰিছে তেওঁ